ৱেলকাম বেক আৱাৰ চেনেল। আৰু আমি কেইদিনমান ভিডিঅ' দিয়া নাছিলোঁ, কিন্তু এটা ভিডিঅ' আমি শ্বুট কৰি ৰাখিছোঁ আৰু সেইটোকে আজি আপোনালোকলৈ আগবঢ়াম। আৰু কেনেকৈ ধৰণৰ আমি কি বনালোঁ, মানে এটা ইউজলেছ বস্তু এটা কেনেকৈ আমি ইউজফুল কৰিলোঁ, টায়াৰত এটা আমি কেনেকৈ হেংগিং টাব বনালোঁ, সেইটো ভিডিঅ' আজি আপোনালোকক আগবঢ়াম। আপোনালোকে চাই ভাল পাব, মই ভাবোঁ ভাল পাব বুলি। আৰু প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আৰু যদি আপোনালোকে নতুন হয় তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো এটা স্কুটি টায়াৰ হয় আৰু স্কুটি টায়াৰটো পেলনীয়া হৈ আছে, কিন্তু এই পেলনীয়া বস্তুটো আমি কেনেকৈ ব্যৱহাৰযোগ্য কৰোঁ আগলৈ ভিডিঅ'টো চাই থাকিলে গম পাব। এইটো আমি ধুনীয়াকৈ কাটি মেলি এটা ফ্লাৱাৰ পট বনাম, গতিকে ভিডিঅ'টো আগলৈ চাই থাকিব। এয়া প্ৰণৱদাই টায়াৰটো কাটি আছে, ইয়াক মাতিছিলোঁ আমি টায়াৰটো কাটি দিবলৈ কাৰণে, কাৰণ আমি নিজে কাটিব নোৱাৰোঁ, এইটো বহুত টান হয় কাটিবলৈ। এবাৰ হেক্সো ব্লেডেদি কাটিব লগা হ'ল, এবাৰ কুঠাৰেদি কাটিব লগা হ'ল, আকৌ এবাৰ দা ব্যৱহাৰ কৰিব লগা হৈছে, মানে বহুত কিছু কৰিব লগা হ'ল। তাৰপাছতে প্ৰণৱদাই অকলে নোৱাৰিলে, দীপজিতাকো লগতে মাতি ল'লে, দীপজিতাকো মাতি লৈছে। এইজোপা ফুল হ'ল ৰেইন লিলি ফুল। এইজোপা ফুল আমাৰ বাৰীত য'তে ত'তে আছে আৰু এইবাৰ আছে ৰাস্তাৰ কাষতে, সেইকাৰণে ভাবিলোঁ ইয়াকে উঠাই ৰুই দিওঁ। আৰু এইজোপা ফুলৰ এটা কথা ভাল, আপুনি যেনেকেই নৰওক কিয় এইজোপা ফুল মানে নমৰি, একদম ধুনীয়াকৈ ফুলি থাকে। ভাবিলোঁ এইজোপাকে ৰুই দিওঁ।